আৰু অসমৰ লোকৰ অতি পৰিচিত অৱশ্য অসম বুলিয়ে নহয় উত্তৰ পূৰ্বাঞ্চল দক্ষিণাত্য আৰু শ্ৰীলংকাকে আদি কৰি কিছু দেশতে নৰসিংহ বহু লোকৰে প্ৰিয় দক্ষিণাত্তৰ ফালে এই পাত্ৰক কাৰিপত্তা নামেৰে অভিহিত কৰা হয় আমাৰ ৰাজ্যত ইয়াত খাদ্য আৰু ঔষধৰ ৰূপত দীৰ্ঘদিন ব্যৱহাৰ হৈ আহিছে নৰসিংহৰ জুল খাবলৈ অতি উত্তম মাছৰ সৈতে নৰসিংহ জুলৰ সোৱাদেই সুকীয়া নৰসিংহৰ কোমল পাত আদা নহৰুৰ জলকীয়াৰ লগত মিহলাই পিহি মগুৰ ৰূপত চাটনি কৰিও খোৱা হয় ইয়াৰ বিপৰীতে কেঁচা পাত দাইলত দি বা তৰকাৰী কৰিও খাব পাৰি নৰসিংহ পাত পিহি পোৱা ৰসৰ লগত কাঠ মাছ যেনে কাৱৈ গৰৈ শ'ল মাগুৰ শিঙি আদিৰ লগত জোল কৰি খালে বহুত তৃপ্তি পোৱা যায় নৰসিংহ পাতৰ পকৰি খাবলৈ বৰ ভাল নৰসিংহ পাতৰ আছে বহু ঔষধি গুণ জানো আহক এই পাতৰ উপকাৰিতা কি কি নৰসিংহ পাতে পাচনতন্ত্ৰ সুস্থ কৰি ৰাখে ই ডায়েৰিয়া পাইলছ মধুমেহ ৰোগৰ বিশেষ লাভজনক নৰসিংহ পাত চুলিৰ বাবে এক মহৌ ঔষধ নৰসিংহৰ পাত পিহি লগালে পকা চুলি আৰু চুলি সৰা সমস্যাৰ পৰা হাত সাৰিব পাৰি চুলিত উপনি হোৱাৰ ক্ষেত্ৰতো প্ৰয়োগ কৰিলে ভাল নৰসিংহ পাতত এণ্টিঅক্সিডেণ্ট পোৱা যায় যি আমাৰ বৃদ্ধাৱস্থা দূৰ কৰিব পাৰে নৰসিংহ পাতে কেঞ্চাৰৰ কোষবিলাক বাঢ়িবলৈ নিদিয়ে জুয়ে পুৰা কটাচিঙা দাগ আদিত নৰসিংহ পাত পিহি লগালেও উপকৃত হয় কোনো কীট পতংগই কামুৰিলে নৰসিংহ পাতৰ ৰসৰ লগত নেমুৰ ৰস মিহলাই লগালে আৰাম পোৱা যায় নৰসিংহ পাত চকুৰ কাৰণেও অতি উপকাৰী ইয়াত মজুত থকা এণ্টিঅক্সিডেণ্টে চকুৰ কেটাৰেক্ট বৃদ্ধি হোৱাত বাধা প্ৰদান কৰে আৰু চকুৰ দৃষ্টিশক্তি বঢ়াই তোলে নৰসিংহ পাতে শৰীৰৰ বৰ্ধিত কেলৰি হ্ৰাস কৰে আৰু শৰীৰৰ যিকোনো সংক্ৰমণৰ সৈতে যুঁজিবলৈ শক্তি প্ৰদান কৰে শৰীৰৰ বৰ্ধিত ওজন হ্ৰাস কৰিবলৈ প্ৰতিদিনে কেইটামান নৰসিংহ পাত খোৱা উচিত দাঁতৰ আলু ফুলিলে অথবা আলুৰ পৰা ওলোৱা তেজ পোচ আদি বাহিৰ হ'লে নৰসিংহ পাত আঞ্জা খালে সকাহ পোৱা যায় আৰু ইয়াৰ সমান্তৰালকৈ মহিলাৰ ঋতুস্ৰাৱ অনিয়মীয়া হৈ থাকিলে আৰু পেটৰ বিষ হ'লে নৰসিংহ জোল খালে সকাহ পোৱা যায় সেয়েহে আপুনিও যদি এনেধৰণৰ সমস্যাত সন্মুখীন হৈ আছে তেন্তে দৈনিক আপুনি খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰক নৰসিংহ পাত আৰু সুস্বাস্থ্যৱান হৈ থাকক ধন্যবাদ সবিশেষ স্বাস্থ্য সম্পৰ্কীয় বিষয়বস্তু জানিবলৈ চাই থাকিব প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইল